হয় এ ডাম্পাৰ চালক তথা নথি পত্ৰবিহীন ডাম্পাৰ চালক কয়লা পৰিবাহী ট্ৰাকৰ বিৰুদ্ধে আচলতে চকু মুদা কুলি ভাও ধৰি থকা কমিশনৰ অংকত ব্যস্ত শিৱসাগৰ জিলা পৰিবহন বিষয়া কাৰ্যালয় কিন্তু সততে সৰব হৈ পৰিছে ই ৰিক্সা চালকসকলৰ বিৰুদ্ধে ই ৰিক্সা চালকসকলে আচলতে এৰ তেওঁলোকৰ এই তিনিচকীয়া বাহনখন চলাই তেওঁলোকে কোনোকথম্পি জীৱন নিৰ্বাহ কৰি আছে কিন্তু সেই ই ৰিক্সা চালকসকলৰ বিৰুদ্ধে তেওঁলোকে নিৰ্দেশনাৰ উপৰিও নিৰ্দেশনা উলিয়াই বাৰুকৈ বেতিব্ৰস্ত কৰি তুলিছে বিশেষকৈ তেওঁলোকক এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰতহে ই ৰিক্সা চলাব পাৰিব বুলি নিৰ্দেশনা ওলোৱাৰ পিছতে এইসকল ই ৰিক্সা চালকৰ মাজত হাহাকাৰ লাগিছে যোৱা জানুৱাৰীতে জানুৱাৰী দুই তাৰিখে এখন নিৰ্দেশনা উলিয়াইছিলে যে ঘন কুঁৱলীৰ বাবে তেওঁলোকে সন্ধিয়া ই ৰিক্সা চলাব নোৱাৰিব সন্ধিয়াৰ সময়ৰ পিছত ই ৰিক্সা চলাব নোৱাৰিব সেইদৰে কাহিলী পোৱাতে ৰিক্সা চলাব নোৱাৰিব তেনেধৰণৰ নিৰ্দেশনা উলিয়াইছিলে কিন্তু বৰ্তমান কুঁৱলী তথা সেই পৰিৱেশ নাই কিন্তু তাৰপিছতো সেই নিৰ্দেশনা উলিয়াই তেওঁলোকে বাতিল কৰা নাই যাৰ বাবে বৰ্তমান পৰিছে এইসকল ই ৰিক্সা চালক আৰু আজি এই ধৰণে ধৰ্ণা দিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে মই ই ৰিক্সা চালক যিসকলে জলা কলা খাইছে আপোনালোকে অহা কাৰণে ধন্যবাদ দিছো আমাৰ কবলৈ ভাষা নাই আমি দুখীয়া ই ৰিক্সা চালক কোনোবাই ঋণ লৈ ই ৰিক্সা লৈছে কথাটো হল কি যোৱা আহ জানুৱাৰী দুই তাৰিখে ঘন কুঁৱলীৰ কাৰণে আহ পথ সুৰক্ষা সমিতিৰ হৈ আহ শিৱসাগৰ জিলা পৰিবহন বিভাগৰ এখন নটিফিকেশ্যন জাৰি কৰিছিলে আৰু ইয়াত উল্লেখ আছিলে ঘন কুঁৱলীৰ বাবে পুৱা সাত বজাৰ পৰা গধূলি সাত বজাৰলৈ ই ৰিক্সা চলাব পাৰিব কিন্তু এই বিষয়ে এতিয়াতো ঘন কুঁৱলি সেই গল এই বিষয়ে আমি আয়ুক্ত মহোদয়ৰ পৰণীতি বাইদেউ আৰু সন্মানীয় জিলা পৰিবহন বিষয়াক অৱগত কৰিলেও আমাক কোনো গুৰুত্ব দিয়া নাই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি অনুৰোধ কৰিছো জিলা প্ৰশাসন তথা পৰিবহন বিষয়া তথা অসমৰ আহ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এই ক্ষেত্ৰত যে আমাক অলপ সকাহ দিয়ে আৰু লগতে কব বিচাৰিছো অকল ই ৰিক্সাৰ এই ক্ষেত্ৰত শিৱসাগৰ সদৌ শিৱসাগৰ হৈছে বিভিন্ন যাতায়তৰ ক্ষেত্ৰত টিউশ্যন কৰা ছাত্ৰ ছাত্ৰীসকল ঘূৰিলৈ ঘূৰি যাব লাগে কৰ্মীসকল আঠ বজাৰ ই ৰিক্সা নাপায় বিভিন্ন ৰোগীসকল বিভিন্ন মেডিকেলৰ পৰা আহি শিৱসাগৰত সাত বজাৰ পিছত নামে তেওঁলোক খোজকাঢ়ি যাবলৈ এটা পৰিৱেশৰ সৃষ্টি হৈছে তেওঁলোকে কলমে জৰিমনা বিহাত উচ্চ নেকি পৰিবহন এইটো মানে কিমান জৰিমনা আনলিমিটেড এক নম্বৰ কথা দুই নম্বৰ কথা পৌৰসভাই লাখ লাখ টকা আমাৰ পৰা টেক্সৰ নামত ললে আজিৰ তাৰিখলৈকে ন্যায় দিব পৰা নাই দুহেজাৰ সোতৰ চনৰ পৰা এই মুহূৰ্তলৈকে নিৰ্দেশনাটো কোনে উলিয়াইছিলে নিৰ্দেশনাটো পথ সুৰক্ষা সমিতি ডি চি চাৰ্জাৰ চেয়াৰমেন আৰু দ্বিতীয় পৰা আদি কৰি এখন কমিটি আছে সেই কমিটিখনৰ নিৰ্দেশ আমাৰ পৌৰসভাৰ সভানেত্ৰীও আছে কিন্তু ঘন কুঁৱলিকৈ ক'ৰবাত পালেগৈ কিন্তু ই ৰিক্সাৰ ক্ষেত্ৰত আইন প্ৰযোজ্য হৈ আছে এই ক্ষেত্ৰত আমি বিশেষভাৱে জিলা প্ৰশাসন আৰু এই পথ সুৰক্ষা সমিতিক আমি অনুৰোধ কৰিছো যে এই ব্যৱস্থাটো সাতটা পৰা সাতটাটো তুলি লব লাগে আৰু আগন্তুক শিৱৰাত্ৰিত ইনকম কৰিবলৈ সুবিধা দিয়ক অন্য দ্বাৰা আমি গণতান্ত্ৰিক আন্দোলন কৰাৰ লগতে অনিৰ্দিষ্ট কাললৈ শিৱসাগৰ ই ৰিক্সা বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হম তাৰ কাৰণে আমি দায়বদ্ধ নহম এইটো আমি বিশেষভাৱে জিলা প্ৰশাসন আৰু পৌৰ প্ৰশাসনক অনুৰোধ কৰিছো হয় হয় এই ধৰণেই তেওঁলোকে তেওঁলোকৰ দাবীসমূহ উত্থাপন কৰিছে অনাগত সময়ত লক্ষণীয় হব শিৱসাগৰ জিলা প্ৰশাসন শিৱসাগৰ জিলা পৰিবহন পৰিবহন বিষয়া কাৰ্যালয়ে আচলতে তেওঁলোকে যি নিৰ্দেশনা পুহ মাহৰ সময়ছোৱাত ধাৰ্য কৰিছিলে তেওঁলোকে নিৰ্দেশনা উলিয়াইছিলে জানুৱাৰী মাহৰ বাবে উলিয়াইছিলে সেই নিৰ্দেশনা কিন্তু বৰ্তমানেও মাৰ্চ মাহ পালেহি কিন্তু সেই নিৰ্দেশনা অব্যাহত ৰখাত তেওঁলোকে বাৰুকৈ হলঠেকত পৰিছে এইসকল ৰিক্সা চালক আৰু শীঘ্ৰেই এই নিৰ্দেশনা বাতিল কৰি ই ৰিক্সা চলাবৰ বাবে সুচল কৰিবলৈ তেওঁলোকে দাবী উত্থাপন কৰিছে